নমস্কাৰ, মই প্ৰিয়ংকা। আশা কৰোঁ আপোনালোক সকলো বহুত ভালে কুশলে আছে। আজিৰ মোৰ এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকৰ কি কি লাভ হ'ব, ভিডিঅ'টোৰ প্ৰথমতে মই সেই কথাটো কৈ দিছোঁ। এতিয়া যিসকল লোকৰ ধৰক খুব বেছি এলাৰ্জি হৈ থাকে, এলাৰ্জি মানে এই খুব ধৰক কাহ হৈ থাকে, গলটো খিচখিচাই থাকে, অনবৰতে খুব বেছি চৰ্দি লাগে, নাকটো বন্ধ হৈ থাকে, সেইকেইটা সমস্যা আমি ঘৰুৱা কেনেকুৱা ধৰণৰ উপায় কৰি চিৰদিনৰ কাৰণে নোহোৱা কৰিব পাৰোঁ, তাকে মই ভিডিঅ'টোত আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম। গতিকে আহকচোন বাৰু ভিডিঅ'টো সেইফালেকে চাই থাককচোন। ভিডিঅ'টোৰ প্ৰথমতে মই আপোনালোকক এটা অনুৰোধ জনাব বিচাৰিছোঁ। কথাটো হৈছে এনেকুৱা ধৰণৰ, যিসকলৰ ঋতু সলনি হোৱাৰ লগে লগে চৰ্দি কাহ হৈয়ে থাকে প্ৰায়, মানে এইটো বেমাৰ নহয়, তেওঁলোকৰ এইটো ধৰক এলাৰ্জি, তেওঁলোকে জানে যে এইটো হয়েই প্ৰত্যেক বছৰে, তেওঁলোকেহে মোৰ ভিডিঅ'টোত কোৱা কথাখিনি মানে আপোনালোকে কৰি চাব পাৰে ঘৰত। কিন্তু যিসকলৰ ধৰক চৰ্দি কাহটো এটা বেমাৰ হিচাপে হৈ আছে, তেওঁলোকক মই অনুৰোধ জনালোঁ যে আপোনালোকে আমাৰ ডক্টৰক দেখাই লোৱাটো ভাল হ'ব। কাৰণ কেতিয়াবা কিছুমান অন্য বেমাৰৰ উপসৰ্গ হিচাপেও আমাৰ চৰ্দি কাহ হৈ থাকিব পাৰে। মানে এতিয়া চৰ্দি কাহ লগাৰ সকলোতকৈ ডাঙৰ সমস্যাটো হৈছে নাক বন্ধ হৈ থকাটো। যদি অনবৰতে নাকটো বন্ধ হৈ থাকে মানে বহুত বেছি সমস্যাৰ সন্মুখীন হ'ব লগা হয়। এতিয়া আপোনালোকে ফাৰ্মাচীৰ পৰা কিছুমান লিকুইড এনেকুৱা মেডিচিন থাকে আনি আমি নাকত দিব পাৰোঁ হয়, কিন্তু সেইবিলাকৰ মানে কি ক্ষতিকাৰক দিশ কিছুমানো আছে। এতিয়া আমি ঘৰতে মানে খুব সহজতে নাক বন্ধ হোৱা সমস্যাটো কেনেকৈ দূৰ কৰিব পাৰোঁ মই সেইটো কৈ আছোঁ আপোনালোকক। যেতিয়া খুব বেছি নাক বন্ধ হৈ থাকে চৰ্দি লাগিলে, আমাৰ হাতৰ মধ্যমা মানে এই মাজৰ আঙুলিটোৰে আমি য'ত ফুট লওঁ মানে কপালৰ এই মাজৰ ঠাইখিনিত লাহেকৈ মৃদুভাৱে চাপ দিব লাগে, আৰু ঠিক সেই একে সময়তে আমাৰ জিভাখনেৰে তালুখন ওপৰৰ ফালে হেঁচি দিব লাগে, আৰু এই দুয়োটা কাম মানে একেলগে হ'ব লাগিব। মই এবাৰ আপোনালোকক কৰি দেখাই আছোঁ। আঙুলিৰে মধ্যমা আঙুলিটোৰে এইখিনি চাপ দিলোঁ আৰু সেইখিনি সময়তে জিভাখনেৰে তালুখন ওপৰৰ ফালে হেঁচি দিলোঁ। এনেকৈ যদি আমি ধৰক 10-15 বাৰমান কৰোঁ, মানে এই মৃদু চাপটো কিন্তু বেছি সময় নহয়, 1-2 ছেকেণ্ড দিলেই হ'ব। এনেকৈ যদি আমি খুব বেছি 10-15 বাৰমান কৰোঁ, নাকটো লগে লগে খোলা খাই যায়। চৰ্দি কাহ হোৱাৰ 2 নম্বৰ সকলোতকৈ অশান্তিদায়ক সমস্যাটো হৈছে গলটো খিচখিচাই থকা, কাহ উঠি থকা। সেইটো সমস্যা দূৰ কৰিবৰ প্ৰথম উপায়টো হৈছে এনেকুৱা ধৰণৰ, খুব বেছি চৰ্দি কাহ হৈছে, গলটো অনবৰতে এনেকৈ থাকিব লগা হৈছে, তেতিয়াহ'লে এই যে ঘৰত লংবিলাক থাকে, এনেকুৱা লংবিলাক থাকে যে সেই লং এটা যদি আমি অলপ সময় চুপাই থাকি তাৰে ৰসটো লাহে লাহে এনেকৈ গিলি দিওঁ, মানে সেই গলৰ খিচখিচটো নোহোৱা হয়। কাৰণ কিয়, লঙত মানে এনেকুৱা ধৰণৰ কিছুমান ঔষধি বস্তু থাকে যিটোৱে মানে আমাৰ চৰ্দিও ভাল কৰে, কাহো ভাল কৰে, আৰু গলৰ এই খিচখিচনিটো বহুত ভাল কৰি দিয়ে মানে। আৰু যদি সেনেকৈ লংটো খায়ো আপোনালোকে মানে একদম ভালকৈ ভাল পোৱা নাই, তেতিয়াহ'লে গৰম পানী খাব পাৰে। সঘনাই গৰম পানী ধৰক ফ্লাস্ক এটাত থৈ দিলে আপোনালোকে খাই থাকিলে, আৰু একাপ চাহ আছে, সেইটোক মই ঘৰত মানে আয়ুৰ্বেদিক চাহ নাম দিছোঁ আৰু মই, সেই চাহকাপো যদি আপোনালোকে খাই থাকে নহয় অলপ অলপ দেৰি মূৰে মূৰে, তেতিয়া মানে এই গলৰ খিচখিচনিটোও ভাল হয়। যি চৰ্দি লগাৰ ধৰক আমাৰ ভিতৰত যি এলাৰ্জিটো সৃষ্টি কৰা বীজাণুবিলাক আছে সেইবিলাকো নোহোৱা হয়। আৰু সেই চাহকাপৰ ভিডিঅ'টো মই কেতিয়াবাই বনাই পেলাই ইউটিউবত দিছিলোঁ, গতিকে আজি আকৌ মই সেই ৰেচিপিটো আপোনালোকক নেদেখালেও হ'ব নহয় জানো। সেই চাহটো কেনেকৈ বনাব পাৰি সেই ভিডিঅ'টোৰ লিংকটো মই এই ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে চাব পাৰিব। আশা ৰাখিলোঁ আজিৰ এই ভিডিঅ'টো আপোনালোকৰ একদম অকণমান হ'লেও কিবা এটা কামত আহিব। ঠিক আছে, তেতিয়াহ'লে মই প্ৰিয়ংকাই যে আপোনালোকৰ পৰা বিদায় লৈছোঁ। স্বাস্থ্যৱান হৈ স্বাস্থ্যৱান জীৱন। বাই বাই।